এদিন তোমাৰ বুকুৰ চেচকীয়া কোণত আমাৰ প্ৰেমৰ অধিসূচনা জাৰি কৰিম, প্ৰতিষ্ঠা কৰিম ভালপোৱাৰ স্বায়ত্ত পৰিষদ। তোমাৰ বাবেই কলিজাৰে চুকত শুই থাকে পৃথিৱীৰাজ চৌহান। এয়া আদিজামলৰ কাহিনী নহয়, বাসনাৰ পলকত গজালি মেলা সপোন, য'ত ফুলে এপাহ প্ৰেমৰ ৰক্ত জবা। তুমিতো নাজানা, তুমি হাঁহিলে মোৰ বুকুৰ পানী দিহিঙত এজাক খৰালি উঠে। প্ৰেমৰ বাবে চাহিদা বিধি অপ্ৰাসংগিক। তোমাৰ দুচকুৰ সমুদ্ৰত ভালপোৱাৰ জলপথ বিচাৰি দিনৰ পাছত দিন পাৰ কৰা মই কলম্বাছ কিম্বা ৱাস্কো দি গামা। তুমি জানা, সাগৰৰ মাজত সদাগৰে পানী খাবলৈ নাপাই মৰাৰ সাধু। ময়ো তোমাৰ অনুৰাগৰ লোহিত সাগৰৰ তৃষ্ণাৰ্ত নিৰুদ্দেশ নাবিক। তুমি চিটি লাইট চাই কতদিন হাঁহিছা, মই চাৰ্লি চেপলিনৰ দুৰ্যোগৰ অধ্যায় একাষৰীয়া কৰি স্বাক্ষৰ কৰিছো স্নেহৰ প্ৰস্তাৱনা। মোৰ চঞ্চল মনত তুলুঙা নাও মেলি দিছো তোমাৰ প্ৰেমৰ গৰ্জন মুখৰ চল্লিছত। এদিন হৃদয়ৰ কুমেৰু সুমেৰুত থিতাপি লৈ সাজিল স্বীকৃত প্ৰণয়ৰ ইগলু। শব্দৰ পৃথিৱীত যেতিয়া দুৰ্ভিক্ষ চলিব, তুমি অনুভৱৰ মৌচিনৰাম হৈ জীপাল কৰিবা যন্ত্ৰণাত চিৰাল ফটা ৰাতিব। মই তোমাৰ দুখৰ এভাৰেষ্ট বগাই উঠৰ উপত্যকাত উৰুৱাম হাঁহিৰ নিচান।